স্বাগতম, মই দীক্ষিত শৰ্মা। ডিব্ৰুগড় ৰেকিং কাণ্ডৰ মূল অভিযুক্ত ৰাহুল ছেত্ৰীয়ে আত্মসমৰ্পণ কৰাৰ পাছত এতিয়া মন্তব্য কৰিছে যে তেওঁ সমগ্ৰ ঘটনাৰ লগত জড়িত নহয়। নিজৰ বিৰুদ্ধে থকা অভিযোগ নচাত কৰি ৰাহুল ছেত্ৰীৰ এই মন্তব্য, এই মুহূৰ্তত এটা ডাঙৰ খবৰ আমি আপোনালোকক দিব ওলাইছোঁ। ডিব্ৰুগড় ৰেকিং কাণ্ডৰ মই জড়িত নহয়, এই মন্তব্য কৰিছে ৰাহুল ছেত্ৰীয়ে। সাংবাদিকৰ আগত এই মন্তব্য কৰিলে ৰাহুল ছেত্ৰী আৰু নিজৰ বিৰুদ্ধে থকা অভিযোগক নচাত ৰাহুল ছেত্ৰী। গ্ৰেপ্তাৰ হোৱাৰ পাছত এই মন্তব্য ৰাহুল ছেত্ৰীৰ আৰু নিজৰ বিৰুদ্ধে থকা অভিযোগক অস্বীকাৰ কৰিলে ৰাহুল ছেত্ৰীয়ে। আত্মসমৰ্পণ কৰিয়ে নিজৰ বিৰুদ্ধে থকা অভিযোগ নচাত ৰাহুল ছেত্ৰীৰ। আৰক্ষীৰ ওচৰত আত্মসমৰ্পণ কৰি নিজৰ বিৰুদ্ধে থকা অভিযোগক সম্পূৰ্ণৰূপে নচাত ৰাহুল ছেত্ৰীৰ। ডাঙৰ খবৰ এই মুহূৰ্তত আমি আপোনালোকক জনাই আছোঁ আৰু তেওঁ কৈছে যে মই জড়িত নহয়। ডিব্ৰুগড় ৰেগিং কাণ্ডৰ মূল অভিযুক্তই নিজৰ বিৰুদ্ধে থকা অভিযোগ নচাত কৰিছে। ৰাহুল ছেত্ৰীয়ে নিজৰ বিৰুদ্ধে থকা অভিযোগ নচাত কৰিছে। গ্ৰেপ্তাৰ হোৱাৰ পাছতেই এই মন্তব্য কৰিলে ৰাহুল ছেত্ৰীয়ে। কি মন্তব্য কৰিছে, কেনেধৰণে নিজৰ বিৰুদ্ধে থকা অভিযোগ নচাত কৰিছে, এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে, সেই বাইট আহি পৰিছে, সেই মন্তব্য আহি পৰিছে, সেই মন্তব্য এই মুহূৰ্তত আগবঢ়াইছো। কি কৈছে ৰাহুল ছেত্ৰীয়ে? তোমার প্রাণে মরা ভাবুকি কি তুমি কি কৈছা? এনকাউন্টার কথা কৈছা, ভুয়া এনকাউন্টার করে কি নামে? তোমার নামটো ইমান দিন ভাবুকি আছে, তোমার প্রতি ভাবুকি আছে নাকি? তোমার প্রাণে মরা ভাবুকি তুমি কি কৈছা? এনকাউন্টার কথা কৈছা, ভুয়া এনকাউন্টার করে। কি নামে? তোমার নামটো ইমান দিন ভাবুকি আছে, তোমার প্রতি ভাবুকি আছে নাকি? তোমার প্রাণে মরা ভাবুকি তুমি কি কৈছা? এনকাউন্টার কথা কৈছা, ভুয়া এনকাউন্টার করে। কি নামে? তোমার নামটো ইমান দিন ভাবুকি আছে, তোমার প্রতি ভাবুকি আছে নাকি? তোমার প্রাণে মরা ভাবুকি কি?
তুমি কি কৈছা এনকাউন্টাৰ কথা কৈছা ভুয়া এনকাউন্টাৰ কৰে শুনিছো এই মুহূৰ্তত ৰাহুল চেত্ৰী ভাৰতীয় আমি ইউনিভাৰ্চিটি